বন্ধু বান্ধবী সকল, আমি এতিয়া এটা সৰু সুৰা ব্লগ বনাম। আজি আমাৰ লগত আছে সাইদুল ৰয় আৰু আমি এতিয়া গৈ আছোঁ গৌৰীপুৰ ৰেল ষ্টেচন। ব্লগটো ভাল লাগিব কাৰণ ধুনীয়া, ইমান ধুনীয়া পৰিৱেশ, ইমান ধুনীয়া এখন ঠাইত আহিছোঁ। মই ভাবিব পৰা নাই এনেকুৱা হ'ব, ৰাতিপুৱা বতৰটো বেয়াই আছিল। এই গৌৰীপুৰ ৰেলৱে ষ্টেচন আমি আহিলোঁ, পালোঁ আৰু অলপ পিছত যাম এইফালে, আৰু তাৰপিছত মানে আমাৰ শ্বুটিং হ'ব ন, শ্বুটিং ৰেডি হৈ আছে। গানটো পুৰা ছুপাৰ হিট, পুৰা মানে এইটো গানটো ভাল। কি আছিলে, মোৰ জন্মভূমি অসম, বঢ়িয়া গান, একদম দি দিম, ডেছক্ৰিপশ্যনত দি দিম, পিছত দিম লিংকটো দিম, মজা হ'ব, গানটো শুনি ভাল পাব আৰু ব্লগটো ভাল পাব, চাই যাব। বন্ধু বান্ধৱীসকল, এইটো মোৰ প্ৰথম ব্লগ ভিডিঅ', চ' অলপ বেয়া হ'লেও চাই থাকক না, ভাল পাব নিশ্চয়। আৰু শেষত আমি কৰা শ্বুটিংটোৰ এটা অংশ দিছোঁ, অলপ কাটি চাব পাৰিব। ষ্টেচনৰ পৰা ওলালোঁ আৰু গৈ আছোঁ গৌৰীপুৰ যাম। চাওঁ আপোনাৰ লুকটো, চাওঁ আপোনাৰ পিছফালৰ মজা মজা। আহি গ'লোঁ ৰাজবাৰী আৰু অলপ আছে আগফালে আছে, চাব পাৰিব, দেখাই আছোঁ, ৰ'ব গৈ আছোঁ আমি। আৰু ফাৰ্ষ্ট ব্লগ কৰি আছোঁ, ভুল হ'ব পাৰে, লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ব্লগটো চাই থাকক। আৰু ভিতৰততো সোমাব নোৱাৰি, মানুহ থাকে আৰু আমি বাহিৰৰ পৰা এনে যি কৰোঁ দেখাই আছোঁ। লগ পালোঁ আমি কেইজনমানক, চিনি নাপাওঁ তথাপিও ফ্ৰেণ্ডে হ'ব ন, হাই কৰি দিয়ে। হাই আৰু চাওঁ কি আছে এইফালে, নাই চাগে
নাই ফার্স্ট টাইম আহিছে ইমান জঙ্গলত যাব নোৱাৰো দেই দেখুৱালো যি পাৰো দেখুৱালো এতিয়া আমি যামে আৰু ঘৰ তো আমি দাদা এটা লগ পালোঁ আমি কিবা ক'ব इन लोगों का चैनल अच्छा है सबसे छोटा बच्चा लोग है भाई नया नया शुरू किए हैं आप लोगों का सपोर्ट रहेगा तो सीखेगा जल्दी आप लोग संगत दीजिएगा तो सब गरीब लोग भी राजा बनता है भाई आपका मेन सपोर्ट है आपका और दादा क्या मोबाइल और क्या आस है और मेरा नया मोबाइल का खोलेंगे मतलब मोबाइल पार्ट्स का होलसेलर खोलेंगे तो कौन दिन बाद यही चैनल पर आएगा आपका ब्लॉग वो जितना मोबाइल पार्ट फोल्डर डिस्प्ले सब जितना एवरीथिंग ऑल मिलेगा सब्सक्राइब चैनल कर दीजिएगा इनका आपका सपोर्ट चाहिए तो शुनिले सब्सक्राइब कर दो चैनल तो दादा बाय बाय सो एतिया आमी घर ले जाम आरो आमी करा शूटिंग तो अलपमान साउ कने पाए ভাল পালে কমেন্ট লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব দেই মোৰ সাবস্ক্রাইব নাই কিন্তু বেছি চাওকচোন কেনে অসম বাহিৰাই জৰ মন কেনেকুৱা ক'ব নালাগে সো আজিলৈ ইমানে আৰু পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়াহে পাব ন চ'